তো এয়া আমাৰ এতিয়া প্ৰিয় বান্ধৱী, মোৰ মানে বহুত ধ্যান ৰাখে মোৰ বান্ধৱীজনী, এইজনী বান্ধৱীজনী মানে অকণমান খেলি মেলি আছে মই জানিছোঁ, কিন্তু সেয়াই আৰু ऐसे में बड़ा सख्त लौटा हूं लेकिन यार यहाँ में ৱেলকাম বেক টু মাই ইউটিউব চেনেল গাইজ। আজি আহি গ'লোঁ নিউ এটা ব্লগ লৈ। এতিয়া বৰ্তমান মই আছোঁ ফাৰ্ম মেচিনাৰী বিশ্বনাথ চাৰিআলি। মানে কি হ'ল, ইয়াত আহি ইমান এটা চান্স পোৱাই নাই, মানে কি ট্ৰেইনিঙত কৰি থকা হৈছে। তো আজি ছেটাৰডে, আজি আপোনালোকৰ মানে অফ পাইছোঁ, আজি ক্লাছ নাই। চ' আজি ব্লগটো বনাইছোঁ আৰু মই কথা এটা ভাবিছোঁ যে এইবাৰৰ পৰা মই হিন্দীতে বনাম ব্লগ, মানে আপোনালোকৰতো বুজি পাবইনো যে আমাৰ অসমখননো কেনেকুৱা, বাহিৰৰ মানুহখিনি অসমৰ বাহিৰৰ যোনখিনি আছে এতিয়া অসমীয়া বুজি নাপায়, চ' হিন্দীও চাব মেলিব পাৰিব। তো এইবাৰৰ পৰা ভাবিছোঁ হিন্দীতে ব্লগটো বনাম, অকণমান ছাপোৰ্ট দিব। জানিছোঁ বহুত দিন মূৰত ব্লগ দি আছোঁ, তো এইবাৰৰ পৰা ভাবিছোঁ যে কেইদিনমান মূৰে ব্লগ দি থাকিম, যেতিয়াই সুবিধা পাওঁ মানে, আৰু যে আজি যদি সুবিধা পালোঁ, আজি যেনে ব্লগটো দিছোঁ সেই তেনেকেই ব্লগ দি থাকিম। তো চাই থাকক চিজেদৰ ব্লগ। তো এতিয়া আপোনালোকক দেখুৱাই আছোঁ আমি য'ত আছোঁ, আমাৰ মানে হোষ্টেলত আছোঁ ইয়াত ফাৰ্ম মেচিনাৰী। তো হোষ্টেলখন আপোনালোকক দেখুৱাম এতিয়া, আমাৰ ৰুম, গোটেই পৰিস্থিতিবোৰ। এয়া অভিজিত, হাই বুলি দিয়া। এয়া মন্তোষ, মানুহ হাই বুলি দিয়া। অঁ, তো এইটো আমাৰ ফাৰ্ষ্ট ৰুম, তো এইটো আমাৰ ছেকেণ্ড ৰুম। এয়া আমাৰ চিলা হোৱা আলু, এয়া আমাৰ মাছাজ পাৰ্লাৰৰ মালিক। এওঁ ধুনীয়া মাছাজ দিয়ে, যদি আপোনালোকৰ মাছাজ লাগে এখেতৰ ওচৰলৈ আহিলেই হ'ল আৰু। তো এয়া আমাৰ প্ৰীতম দা, এয়া পলাইছে, এয়া ফেমাছ মানুহ মানে নিজৰ ফেচটো ৰিভিউ নকৰে আৰু পলাই দিয়ে সেইটো কাৰণে। তো এয়া আমাৰ এইটো আমাৰ উজ্জ্বল শুই আছে দেখিছে, এইটো আমাৰ পণ্ডিত আপোনালোকে মানে ই মানে কি ল'ৰাটো বহুত শান্ত শিষ্ট, তো ই মানে এনেকৈয়ে শুই মেলি থাকে। ই মানে ল'ৰাটো ইমানেই ভাল, ই নিজৰ খুৰাকৰ কাৰণে কিডনী ডনেট কৰি দিছে, ইমান ভাল ল'ৰা। এইটো আমাৰ চেৰা পাগল। कौन है ये लोग, कहाँ से आते हैं? তো এইটো চাইডেতো বাথৰুম আছে দেখা পাইছে, এইফালে ৰুমখিনি এইবোৰ বন্ধ, ইয়াত মানুহ আছিলে এতিয়া নাই। তো এই আমাৰ এইটো পাৰ্থ বহি আছে। এখেত মানুহজন ভাল দেই, বহুত ভাল, ফটদা বুলি কয় চবেই, একদম বৰ মৰম লগা মানুহ। হাঁহি এটা মাৰি যাওক। অঁ, এয়া হাঁহি মাৰিছে নহয়, দেখিছে নহয়, সেয়াই। তো এতিয়া আহি গ'লোঁ আমাৰ ট্ৰেইনিং য'ত হয়, ইয়াত আমাৰ ট্ৰেইনিং হয়। ইয়াত আমাৰ ট্ৰেক্টৰ ইঞ্জিন খোলোৱা মেলোৱা কৰিছে, আৰু ইয়াত ইলেক্ট্ৰিকেল লেবৰেটৰী হয়, মানে ইয়াত ট্ৰেইনিঙো হয়, প্লাছ আপোনালোকৰ ইয়াত এনেকুৱা এটা ট্ৰেইনিঙো হয় য'ত নেকি আপোনালোকৰ পইচাও পায়। ইফালে ট্ৰেক্টৰ আছে, সেয়া দেখুৱাম, আৰু ভিউ চাওক, ইফালে গোটেই ট্ৰেক্টৰ আছে। তো এয়া এইফালে পূৰা ট্ৰেক্টৰ ভাণ্ডাৰ মানে, এইফালে গাড়ী ঘোঁৰা আছে, এইফালে প্লাছ ট্ৰেক্টৰো আছে। এইটো টেষ্টিং উইং, ইয়াত টেষ্টিং হয়, মানে যিমান গাড়ী ঘোঁৰা তো ইয়াত ট্ৰেক্টৰত আৰু খেতিৰ কাৰণে মানে যিমান ব্যৱহাৰ হয় চব ইকুইপমেণ্টছ ইয়াত আছে। এয়া আপোনালোকে দেখিব পাইছে, ইয়াত সকলো ধৰণৰ ব্যৱস্থা পাই যাব, আৰু কিছুমান কাঠ মডেলছো আছে ইয়াত। ছাৰহঁতে কিবা কিবি কামত লাগি আছে, আৰু মই আপোনালোকক গোটেই ভিতৰতো দেখুৱালোঁ, আৰু ইটো চাইডে যাম এতিয়া, বাকীখিনি দেখুৱাম, তো চাই থাকক। তো এইটো হ'ল ট্ৰেইনিং উইং, য'ত নেকি আমাক ট্ৰেইনিং কৰায়।
ট্ৰেইনিং ৰুম এইটো চাইডে যাব পাৰি এতিয়াতো তলা মৰা আছে আপোনালোকক ভিতৰতো দেখুৱাব নোৱাৰোঁ ইফালে গৈ আছোঁ য'ত নেকি ইফালে গাৰ্লছ হোষ্টেল আছে দেন এইফালে ডাইৰেক্টৰ ছাৰৰ অফিচ আছে আৰু ইফালে বাগান আছে প্লাছ মই বাগানখিনিও দেখুৱাম তো চাই থাকক ইফালে দেখিব পাৰিছে গোটেই নাৰিকল গছ ইয়াতো সৰু মুৰাকৈ বাগানৰ কাম কৰা হৈছে দেখিছে তো ইফালে ডাইৰেক্টৰ ছাৰৰ অফিচ আছে তো ইফালেতো যোৱা এলাও নাই বাৰু তো এতিয়া পাই গ'লোহি বাগানৰ ওচৰত এইখন আমাৰ চাহ বাগান দেখিব পাৰিছে পূৰা ইফাললৈকে আছে আৰু সেইফালে খেতি হয় বেলেগ বেলেগ ধৰণৰ সেয়াই আৰু আপোনালোকক দেখুৱালোঁ মেলিলোঁ গোটেই প্লেচখন তো এয়াই আছিলে আমাৰ ফাৰ্ম মেচিনাৰী এতিয়া নিউ যোনসকল আহিছে চাইছে মেলিছে ব্লগটো ছাবস্ক্ৰাইবটো কৰি দিব ছাবস্ক্ৰাইবটো কৰিলে আপোনালোকৰ জাষ্ট মই মটিভেট হ'ম যে মই আৰু আগলৈ ব্লগ দিওঁ যিহেতু হিন্দীত ব্লগ বনাম বুলি ভাবিছোঁ তো আপোনালোকে কমেণ্টত ক'ব হয়তো ভাল হ'ব নে বেয়া হ'ব আৰু ছেকেণ্ড কথা এতিয়া মই ব্লগটো ইমানতে এণ্ড কৰিম তো লগ পাম আকৌ নিউ এটা ব্লগত উইথ নিউ ভাৰ্জন হিন্দী তো ছাবস্ক্ৰাইবটো কৰি দিব আৰু যদি মোৰ যদি ব্লগবোৰ যদি ভাল পায় দেন লাইক কৰি দিব আৰু ইফালে আৰু ভিডিঅ' আছে তো সেইবোৰো চাব থেংক ইউ ফৰ ৱাচিং গাইজ Go.